নমস্কার ওড়শা জব ডিটেলস প্রথমে আপনার স্বাগত জনাওছি দেখুন ফ্রেন্ডস বর্তমান ওড়া সব ষাফ সিলেকশন কমিশন রফিষ সাইট্রে আপনা আসিষ্টা রেভেনউ ইন্সপেক্টর অমিন এস এফ এস ফরে গার্ড এবং অবকারী কনেস্টেবল নিযুক্ত বর্তমান ফর্ম আপ্লাপারে তেব এই ভিডিঅ'টি ৰ এই ফৰ্ম আপোনাৰ আবেদন কৰবে ইয়াৰ কিছুদিনপৰা আপোন মানৰ প্ৰথমে ৰিন এক্সাম ৰু কিছু যি পৰীক্ষা ৰজি আপোনাৰ পাঁচটি ডিপাৰ্টমেণ্টৰ নিযুক্তি আৰ্ আই অমিন এছ এফ এছ ফৰেষ্ট গাৰ্ড অবকাৰী পুলিচৰ ইয়াৰ প্ৰথমে ৰিটি এক্সাম ৰবিব আপোনালোকৰ কিছু পোষ্টৰে প্ৰাক্টিকা কম্পুটৰ ৰব পোষ্টপাই ফিজিকা ৰব তে আই অমিন এছ এফ এছৰে আপোনাৰ কম্পুটৰ প্ৰাক্টিকা টেষ্ট ৰবিবিটিন্ এক্সাম কৰে আৰু ফৰেষ্ট গাৰ্ড অৱকাৰী পুলিচ আপোনালোকৰ ৰিটি এগজাম কৰে ফিজিকা টেষ্ট ৰহিবোৰ ৰিট এগাম ৰব অধিক মেটৰ কৰে কোনপাই ন এই যি ৰিটি এক্সাম ৰবাল উপ শহে অশীটি প্ৰশ্নৰ আনচৰ আপোনাক দাব পাৰিব গোটেই এক্সাম ৰোটাল উপ মানে আপোনাৰ যদি এগাম দাওন আই পাই যা এগাম দে অমিন পাই সেই এক্সাম দে এছ এফ এছ ফৰেষ্ট গাৰ্ড অৱকাৰী পুলিচ এগজাম দে মাত্ৰ গোটেই এক্সাম দাবু পাৰিব যোনাকি শেহে অশী মাৰ্ক ৰ কমন এণ্ট্ৰা দে আপোনাক এগজাম দাব পাৰিব তেনেকৈ ফৰ্ম টি আপ্লাই কলা বেলেগ বস ধানপ্লাই কৰি যদি চিলেকশনৰ যি প্ৰিফাৰেন্স যি প্ৰিফাৰেন্স ৱাইজ আপুনি ফৰ্ম পকাই সেই প্ৰিফাৰেন্স ৱাইজ আপোনাৰ কট অফ যাব যদি আপোনাৰ প্ৰথমে অৱকাৰী পুলিচ পকাই শেষত অমিন পোষ্ট পকাই তে আপোনাৰ অৱকাৰীৰে নিযুক্তি পাইপাই পকাই ফৰ্ম টি কা সেই আপোনাৰ প্ৰথম প্ৰিফাৰেন্সভাৱে আপোনাৰ প্ৰিফৰেন্স দিমে যোন অনুসাৰে আপোনালোকৰ ৰেজল্ট আচিব মেৰিট লিষ্ট আচিব সেই মেৰিট লিষ্ট অনুসাৰে আপোনাক নিযুক্তি দিয়া যাব ঠিক আছে তাৰপৰা আপোনাৰ ফিজিকা প্ৰাক্টিকা হ'লপৰা আপুনি নিযুক্তি পাইপাৰিব তাৰপিছত মোৰ প্ৰশ্ন এতিয়া আচিব আপোনাৰপৰাই আপোনালোকৰ চিলাবছ কণ ৰ যে ৰিটাৰ এগজামু আ ক্লিঅৰ কৰিব তাৰ চিলাবছ কণ ৰ ତେବେ ସେଥିରେ କି ପ୍ରକାରର ପ୍ରଶ୍ନ ଆସିବ କଣ କଣ ଚାପ୍ଟର ରହିବ ମ୍ୟାଥ ଇଂଲିଶ ଓଡିଆ ଆପଣ ମାନଙ୍କର କୋଉଥିରୁ କଣ କଣ

তে প্ৰথমে আমি জানিবা যে এই যি একজাম ৰব আপোনালোকৰ পেটৰ্ণ অফ এক্সাম কণ ৰ মানে এগাম কিপৰিব এই সমস্ত আপোনাৰ গোটেই এক্সাম ৰবিব কমন এণ্ট্ৰান্স বুলি কোৱা যায় টি মাধ্যমেৰে আপোনাক এগ্জাম দাব পাৰিব আাইপ্ৰ আপোন মানৰ এগাম ৰব ঠিক অ এম আআাৰ বেছিক্ৰে আপোনাৰ এগজাম ৰহিব একজামৰ যি লাংজ আচিব ইংলিছ আৰুডি লাংুৱেজ আপোনাৰ প্ৰশ্ন আচিব আপোনালোক এগাম দিবাৰ অঁ এই আপোনাক তিনি ঘণ্টা সময় ব্যৱধানেৰে আপোনাক এগজামু দাব পাৰিব এম চিকু বা অবজেক্ট টাইপৰ আপোনাৰ প্ৰশ্ন আচল এ আপোনাক প্ৰত্যেক প্ৰশ্নক এক মাৰ্ক দিয়া যাব যি আপোনাৰ জিৰো পইণ্ট ফাইভ নেগেট মাৰ্কিং ৰখি জিৰ' পইণ্ট ফাইভ নেগেটিভ মাৰ্কিং ৰ্যানদক্ষেৰে উত্তৰ ৰখিব গোটেই ভুল আনচৰ পৰা আপোনালোকৰ জিৰ' পইণ্ট ফাইভ নেগেট মাৰ্ক অনুসৰি মানে মাৰ্ক কাটিব সঠিক উত্তৰ কাটি যাব এতিয়া টোটা নম্বৰ অফ কোচ্চন কেতিয়া আচিব শে অশীটি প্ৰশ্ন আচল শে অশী প্ৰশ্নটো টোটাল মাৰ্ক আপোন এতিয়া জানি পাৰিলে ক' নে ট'টালে আপোনাৰ শহে অশী মাৰ্কৰ প্ৰশ্ন আচিব যোন নেগেটিভ মাৰ্কিং ৰিৰো পইণ্ট ফাইভ মাৰ্কৰ সেইপাই সময় আপোনাক তিনি ঘণ্টা মিলিবমেৰে আপোনাৰ এগাম দে ইংলিছ আৰুড়িয় লাংুৱেজ আপোনাৰ পেপৰ আচিব নিশ্চিত ৰূপে তবে এটি আউ গোটি কথা আপনার কই রকিবি দেখুন ফ্রেন্ড যদি এস সি এস টি ও তাহলে আপনার থার্টি রাখলে আপনার করবে যেটা কি আপনার পিডফ্রে মেন্সন হয়েছে এটি মেন্সন করে না বর্তমান মেসন করে নেবি নট টাইমে আপনার কে এটি তিরিশ যদি আপনার মানে তাহলে আপনার এক্সামে ক্য়ালফাই করছেন যদি ইউআর কিংবা অদর ক্যাটেগরি হয়েছে তাহলে আপনার থার্টি ফাইভ পরসেন্ট রাখা পড়ুছে শহে অশি রার্টি ফাইভ পরসেঁট রকলে আপনার মানে হয়ে তবে এইভাবে আপনার এক্সাম প্যাটর্ন মানে মেটিকেল নলেজ ৰেশ্ন আছে কম্পুটৰ নলেজ আপোনাৰ চালিছ প্ৰশ্ন আচিব ওড়িয় লাঙুৱেজ কোডিটি প্ৰশ্ন ইংলিছ লাংগুৱেজ প্ৰশ্ন তে ট'টালে আপোনালোকৰ শহে অশী মাৰ্কৰ প্ৰশ্ন দেখিব তাৰপিছত এতিয়া আপোনালোকৰ যি প্ৰথমে ৰথমেটিকজেক্টৰে প্ৰশ্ন আচিবাৰ অঁ তাৰপিছত দেখোন ফ্ৰেণ্ড মাথমেটিক্স উপ আপোনাক কভৰ কণ কণ কৰিব পাৰিব যদি আপোনাৰ এই এগামু উত্তীৰ্ণ হ'ব চেলে আপোনাক প্ৰথমে ত ন্বৰ চিষ্টম চিম্প্লিফিকেশ্যন বডমম ৰূল এল চি এম এচ চি এফ আভৰেজ টাইম আণ্ড ডিষ্টান্স প্ৰফিট আণ্ড লছ ছিম্প ইণ্ট্ৰেষ্ট প্ৰবাবিলিটি ৰেচিয়ান প্ৰপেৰেচন ড্ৰেছিমলাণ্ড ফ্ৰেকচন ষ্টাটিষ্টিক্স আলজেব্ৰা আৰু ইনচুৰেনচন উপ নজৰ ৰখিব পাৰিব এই আপোনালোকৰ মাথমেটিক্সৰ প্ৰশ্ন দেখিব মিলিব তবে নেক্সট হচ্ছে আপনার জেনে নলেজ রো চাশটি প্রশ্ন আসবে সে চ্যাপ্টর দেখা এটি আপনার হিস্ট্রি অফ ওড়শা আন্ড ইন্ডিয়া আপনার ভারত ওশার ইতিহাস উপরে নজর রাখা পড়ি ইন্ডিয়ান পোলাইট উপরে নজর রাখবে ইকোনোমিক বুক আন্ড অথর কেউ বহি কিছু তাকে দেখবে ইম্পর্টা ডেট মনে রকিবে যেটা কি আপনার কেউ দিন কত তারিখে কোণ পড়ুচি আর্ট আন্ড কলচর নজর রাখবে কন্ট্রিজ ক্যাপিটাল মনে রক্ষা পড়ি জিওগ্রাফি আফ ইন্ডিয়া আন্ড ওয়ার্ল্ড মানে ভারত বিশ্বৰ জিগ্ৰাফি উপ নজৰ ৰখিব পাৰিব এভ্ৰিডে ছাইন্স উপ আপোনাৰ নজৰ ৰখিব কাৰেণ্ট ইভেণ্ট কাৰেণ্ট আফেয়াৰ উপৰি নজৰ ৰখা পাৰিব নেচনাল ইণ্টাৰনেশেনা তৰফুৰু আপোনালোকৰ কাৰেণ্ট আফেয়াৰি এতিয়া পাৰিব তে এই সবজেক্ট গুড়িক আপোনাক কৈৰখিলি এই আপোনালোকৰ জেনেৰেল যি জেনেৰেল নলেজ ৰৈছে তাক বিলংছ কৰি আপোনাৰ জেনেৰেল নলেজৰ এই এই চেপ্টৰ কমপ্লিট কৰোঁ আপোনাৰ এগজামৰে এই ভৰি প্ৰশ্ন হি আ এই চাপ্টৰো সব প্ৰশ্ন দেখুৱাব মিলিব এবুঠ বড় কথা যে পিলা মানে দেখোন এই আপোনালোকৰ অৱকাৰী এসাইজ অৱকাৰী আৰু ফৰেষ্ট গাৰ্ড তাৰ সৈতে আৰ আই অমিন এছ এফৰ পোষ্ট ৰ তেকুৰি আপোনাক এই কম্পুটৰৰ গোটেই একজাম দাব পাৰিব চালিছ মাৰ্কৰ কম্পুটৰ এগাম ৰবিবৰ কি আপোনাক কম্পুটৰ ফণ্ডামেণ্টা উপেৰে প্ৰশ্ন আছিল পাৰে কম্পুটৰ ফণ্ডামেণ্টাল মিনি হিষ্ট্ৰি কাৰেক্টৰিষ্টিক্স টাইপ অফ কম্পুটৰ যি পূৰ্বৰ যেতিয়া আপোনাৰ টি ইতিহাস নজৰ পকাই কম্পুটৰৰ তাহ'লে আপোনালোকে এতিয়া সুবিধা ৰহিব কম্পুটৰৰ হাৰ্ডৱেয়াৰ উপৰি আপোনাক নজৰ পকাই পাৰিব কম্পুটৰৰ সফ্টৱেৰ উপ নজৰ পকাই পইণ্ট ইণ্টাৰনেট আপোনাৰ নজৰ ৰখি ধাৰণা ৰচি কম্পুটৰ যি এগাম ৰব আপুনি উত্তীৰ্ণ হৈ পাৰিব বা ভাল মাৰ্ক ৰখি পাৰিব ইংলিছ ফ্ৰেণ্ড ই

তো ইয়ে থাকিল আপোনালোকৰ ট'টালে যোন চিলাবচোন চিলাবচ ৱাইজ আপোনাৰ এগজাম কৰা এছ এফ এছ আই অমিন ফৰেষ্ট গাৰ্ড অৱকাৰী পুলিচ পাই

नसे तो से तो सरक्र भी से पर्यटन विदाया दिल्ली बंदे मातरम